नमस्कार बन्धु बान्धवी सकल आसामीज हेल्थिस नामर मोर एई चेनेलटोलै आपोनालोकक सकलोके स्वागतम जनाइछो। बन्धु बान्धवी सकल आजि आमि एई भिडिओटोर जरियाते आलोचना करिम मानव स्वास्थ्यर बाबे खगनिलता बा अमरलता अर्थात गिलयर उपकारिता आरु इयार लाभ समूहर विषय। खेयहे कोनो धरणर स्किप नकराक मोर एई भिडिओटो हेखलोके साओक आरु जदि भिडिओटो भाल लागे लाइक शेयर आरु कमेन्ट करिबो आरु एने धरणर স্বাস্থ্যজনিত মূল্যবান ভিডিওসমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক সাবস্ক্রাইব কৰি লব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই যেতিয়াই এনে ধৰণৰ মূল্যবান ভিডিওসমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে পাই যায়। বলক ভিডিওটো আৰম্ভ কৰোঁ। গিলয়ক অসমীয়া ভাষাত অমলতা বা ফগুনলতা বুলি কোৱা হয়। आयुर्वेद चिकित्सा व्यवस्थार मते गिलय हैछे तिता खुआदर एक मुख्य बनौषधि। इयाक विभिन्न बिकारत आरु विभिन्न बेमारत व्यवहार करा हय। उल्लेखजोग्य जे एई अमरलतार एशटा बेमारर आरोग्य करार क्षमता आछे आरु इ आयुर्वेद चिकित्सा व्यवस्थार खबातुतकै गुणगत आरु उच्च स्थानर एक विशेष उपादान। গিলয়ের পাতসমূহ দেখাত বা ইয়ার আকৃতি হৃদযন্ত্রের আকৃতির দরে হয়। আনহাতে লতাডাল আন লতাতকৈ শকত আর কোমল হওয়া দেখা যায়। এই অমরলতা অসমের প্রায় ঠাইতে পোৱা যায়। অসমের বনাঞ্চলত ইয়াক প্রচুর পরিমাণে পোৱা যায়। দীর্ঘমেয়াদী জ্বরের বাবে গিলয়ের উপকারিতা। আয়ুর্বেদ চিকিৎসা ব্যবস্থা দুটা কারকর ফলত জ্বর হয় বুলি ধারণা করা হয়। ইয়াৰে প্ৰথমটো হৈছে অনুপযুক্ত হজমৰ বাবে শৰীৰত বিষাক্ত অৱশিষ্ট থাকে আৰু এই অৱশিষ্টসমূহৰ ফলত জ্বৰ হয়। আৰু দ্বিতীয়টো হৈছে যে কিছুমান বিদেশী কণাৰ বাবে জ্বৰ হয়। দীৰ্ঘম্যাদী হোৱা জ্বৰ, বাৰে বাৰে হোৱা জ্বৰ, ৰাতি ৰাতি হোৱা জ্বৰ আদিত গিলয়ে আশ্চৰ্যজনকভাৱে কাম কৰে। ই হৈছে এক প্ৰদাহ প্ৰতিৰোধী এণ্টিবায়'টিক ভেষজ যি সংক্ৰমণৰ বিৰুদ্ধে যুঁজিবলৈ আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাত সহায় কৰে আৰু ইয়াৰ লগতে ৰোগীজন সোনকালে আৰোগ্য হোৱাত ই যথেষ্ট সহায় কৰে। এই ঔষধবিধ জ্বৰৰ পৰা সকাহ পাবলৈ এক আকৰ্ষণীয় ঔষধ হিচাপে পৰিলক্ষিত হৈছে। ইয়াৰ ব্যৱহাৰ প্ৰণালী হৈছে পৰিষ্কাৰ পাত্ৰ এটাত দুই বা তিনি চামুচমান গিলয়ৰ ৰস আৰু সমান পৰিমাণে পানী লওক। সেইসমূহ পাত্ৰটোত ভালদৰে মিহলি কৰক। এই মিশ্ৰণটো ৰাতিপুৱা খালী পেটত দৈনিক খাওক। তো এনেকৈ চাৰিৰ পৰা পাঁচদিন পৰ্যন্ত যদি খোৱা হয় তেন্তে জ্বৰৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰিব। ডেংগু জ্বৰৰ বাবে গিলয়ৰ উপকাৰিতা। গিলয়ত এক এণ্টিবায়'টিক ভেষজৰ উপস্থিতি আছে। ই ডেংগু জ্বৰত প্লেটলেট অগ্ননা উন্নত কৰে আৰু জটিলতাৰ সম্ভাৱনা হ্ৰাস কৰে। গিলয়ৰ নিয়মীয়া গ্ৰহণে ডেংগু ৰোগ প্ৰতিৰোধ ক্ষমতা উন্নত কৰাত আৰু দ্ৰুত আৰোগ্য হোৱাত সহায় কৰে। ভাল ফলাফলৰ বাবে গিলয়ৰ ৰসৰ সৈতে কেইশিলামান তুলসীৰ পাত উতলাওক আৰু প্লেটলেটৰ পৰিমাণ বৃদ্ধি কৰিবলৈ ব্যৱহাৰ কৰক। ব্যৱহাৰ কৰাৰ প্ৰণালী। গিলয়ৰ খটেজডালৰ ৰস উলিয়াই লওক আৰু এই ৰসৰ সৈতে ছয় বা সাত খিলামান তুলসীৰ পাত মিহলি কৰি আৰু ডেৰ কাপমান পানীৰ সৈতে ভালদৰে উতলাই লওক আৰু এই ঔষধ দৈনিক খাওক। এনেদৰে তিনিৰ পৰা চাৰিদিনমান খালে ই প্লেটলেট গণনা তথা পৰিমাণ বৃদ্ধি কৰাত সহায় কৰে। পানী লগা জ্বৰৰ বাবে গিলয়ৰ অৱদান। গিলয় পানী লগা জ্বৰত অতি উপযোগী, যাক এলাৰ্জিক ৰাইনাইটিছ বুলিও কোৱা হয়। ই নাকেৰে পানী ওলোৱা, হাঁচি অহা, নাকৰ দ্বাৰা উশাহ লোৱাত কষ্ট হোৱা, চকুৰ পানী ওলোৱা আদি লক্ষণবোৰ হ্ৰাস কৰে। জ্বৰৰ তাপমাত্ৰা হ্ৰাস কৰিবলৈ এক বা দুই চামুচ গিলয় বা পাউডাৰ অথবা গিলয়ৰ ৰস মৌৰ সৈতে মিহলি কৰক আৰু খাদ্যৰ আগতে ইয়াক গ্ৰহণ কৰক। এনে কৰিলে নিশ্চিতভাৱে পানীলগা জ্বৰৰ পৰা
आरोग्य लाभ करिबो पारिबो। कोरोना भाइरासर संक्रमणर बाबे गिलयर उपकारिता गिलय रोग प्रतिरोध क्षमता बृद्धि करिबो पारे सेयेहे इ विभिन्न जरर बाबे विशेषक कोरोना संक्रमणर दरे ভাইরাল জ্বরৰ বাবেও উপকৃত। যদিও গিলয়ে কৰোনা সংক্ৰমণ নিৰাময় কৰিব পাৰে বুলি কোনো প্ৰমাণ এতিয়ালৈকে পোৱা হোৱা নাই, তথাপি ইয়াৰ বিৰুদ্ধে যুঁজিবলৈ আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব পাৰে বুলি সেইটো খাটাং প্ৰমাণিত হৈছে। এই ক্ষেত্ৰত ইয়াৰ ব্যৱহাৰ প্ৰণালী হৈছে আপুনি এমাহমানলৈকে প্ৰতিদিনে দুবাৰকৈ গিলয়ৰ কান্ধা বা গিলয়ৰ ৰস গ্ৰহণ কৰিব পাৰে। আয়ুর্বেদ বিজ্ঞানের চিকিৎসকসকলের যে কিছু অধ্যয়নে পরামর্শ দিয়ে যে গিলয় আর অশ্বগন্ধা সংমিশ্রণে আপনার এই মারাত্মক সংক্রমণের বিরুদ্ধে যুঁজ প্রদান করবলে অরিহণা যোগাব পারে। গিলয়ে রোগ প্রতিরোধ ক্ষমতা বৃদ্ধি করে। এই ভেষজটোৱে আমার শরীরের রোগ প্রতিরোধ প্রণালীক সক্রিয় করে আর এজন ব্যক্তির জীবন শক্তি বৃদ্ধি করে। দিনত দুবারকৈ আহাৰৰ লগত গিলয়ৰ ৰস বা পাউডাৰ অন্তৰ্ভুক্ত কৰিলে আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা উন্নত হ'ব। ই এণ্টিঅক্সিডেণ্টৰে পৰিপূৰ্ণ আৰু শৰীৰৰ পৰা বিষাক্ত পদাৰ্থ মুকলি কৰাত সহায় কৰে। গিলয়ৰ ৰসে আপোনাৰ ছালক বিষমুক্ত তথা সুস্থ কৰে আৰু আপোনাৰ ছালখনক উন্নত কৰে। যকৃত ৰোগ, মূত্রনলী সংক্রমণ আর হৃদযন্ত্র সম্পর্কীয় সমস্যার বাবেও গিলয় বহু উপকারী। ইয়ার ব্যবহার প্রণালী হৈছে দিনটো দুবারকৈ দুই বা তিনি চামচ গিলয়ের রস বা পাউডার গ্রহণ কৰিব লাগিব। এই পাউডার আর রস সম পরিমাণে মিহলাই আহার গ্রহণ করার পিছত লব লাগিব। এনে করিলে শরীরের সকল ক্ষমতা বৃদ্ধি পাব। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ মানৱ স্বাস্থ্যৰ বাবে গিলয়ৰ উপকাৰিতা আৰু ইয়াৰ লাভসমূহ। যদি ভিডিঅ'টো ভাল লাগিল লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এনেধৰণৰ মূল্যৱান ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।